অসম মিজোৰাম সীমান্তত যিটো দুখজনক ঘটনা সংঘটিত হ'ল, তাত আমাৰ অসম পুলিচৰ কেইবাজনো জোৱান নিহত হ'ল আৰু কেইবাজনো জোৱান আহত হৈছিল। আৰু আমাৰ দলৰ তৰফৰ পৰা আমাৰ সকলো বিধায়ক, মন্ত্ৰী আৰু দলৰ কৰ্মকৰ্তাসকলক তেখেতসকলৰ ঘৰলৈকে গৈ বুজ পৰিস্থিতি বুজ ল'ব দিছে আৰু স্বাস্থ্যৰ খবৰ লোৱাৰ কাৰণে আমাক পাৰ্টীৰ তৰফৰ পৰা নিৰ্দেশ দিছিল। আৰু সেই নিৰ্দেশমৰ্মে আমি আমাৰ লগত আমাৰ প্ৰাক্তন মন্ত্ৰী আৰু আমাৰ দলৰ উপসভানেত্ৰী ৰেখাৰাণী ৰাজবৰ ডাঙৰীয়া ডাঙৰীয়ানী আৰু আমাৰ পাৰ্টী স্পক্সমেন মনোজ বৰুৱা ডাঙৰীয়া আৰু আমি ইয়াতে আজি আহিলোঁ। আহি আমি কোকৰাঝাৰৰ টাউনতো আমাৰ জহিৰুল ইছলাম ডাঙৰীয়াৰ ঘৰলৈকে গৈছিলোঁ আৰু আজি আমি ইয়াতে শিৱা নাৰ্জাৰীৰ ঘৰতো আহিলোঁ। তেখেত এতিয়া আহি আছে, ৰাস্তাতে আছে। তেখেতে হাত মানে লাম্বিং পাইছে এতিয়া, গতিকে অহাকালি নিশ্চয় পাই যাব। গতিকে ঘৰৰ তেখেতৰ লগতো ফোনত কথা পাতিম আৰু ঘৰৰ পৰিয়ালৰ সকলোৰে লগত কথা পাতিম। গতিকে ইয়াতে তেখেত আহি পোৱাৰ পিছত আমাৰ চেফ্ৰানগুৰি হস্পিটেলৰ ডক্টৰ আহি তেখেতৰ স্বাস্থ্যৰ বুজ ল'ব। এইখিনি কথা আমি জিলা প্ৰশাসনক কৈছোঁ ইতিমধ্যে। গতিকে সেই উদ্দেশ্যেৰে আজি আমি ইয়ালৈকে আহিছোঁ। আন্তঃৰাজ্যিক সীমাৰ ক্ষেত্ৰত কনষ্টিটিউশ্যনেল বাউণ্ডেৰী আৰু এই কনষ্টিটিউশ্যনেল বাউণ্ডেৰীৰ ওপৰত অকল ভাৰত চৰকাৰেহে সিদ্ধান্ত ল'ব পাৰিব। আৰু আমাৰ যিটো সীমা বা মিজোৰামৰ যিটো সীমা, মিজোৰাম আৰু অসমৰ সীমা, এইটো এটা কনষ্টিটিউশ্যনেল বাউণ্ডেৰী। আৰু এইটো ভাৰত চৰকাৰে যেতিয়া মিজোৰাম ষ্টেট ঘোষণা হৈছিল তেতিয়া তেওঁলোকৰ সীমাটো ভাৰত চৰকাৰে নিৰ্ধাৰণ কৰি দিছিল। গতিকে সেইমতে এই কনষ্টিটিউশ্যনেল বাউণ্ডেৰীৰ আমাৰ ভিতৰত আমাৰ মানুহ, আমাৰ পুলিচ আৰু আমাৰ মানুহে শান্তিত আমি আছোঁ আৰু আমি আহ্বান জনাইছোঁ মিজোৰামকো তেওঁলোকৰ শান্তি সম্প্ৰীতি বজাই ৰাখিব লাগে। আৰু তেওঁলোকৰ যি কিবা ক'বলগীয়া আছে, সেই ক'বলগীয়া কথাখিনি তেওঁলোকে ভাৰত চৰকাৰক কওক আৰু ভাৰত চৰকাৰে সেইমতে সিদ্ধান্ত ল'ব। আৰু আমি যিটো আমাৰ বাউণ্ডেৰী ভাৰত চৰকাৰে দিছে কনষ্টিটিউশ্যনেল বাউণ্ডেৰী, গতিকে তাৰ পৰা 1 ইঞ্চি মাটিও আমি এৰিব বুলি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া ইতিমধ্যে ঘোষণা কৰিছে। গতিকে আমাৰ মাটিৰ সীমাৰ ভিতৰত আমি শান্তিৰে থাকিম আৰু তেওঁলোকৰ তেওঁলোকৰ মাটিৰ তেওঁলোকৰ সীমাৰ ভিতৰত কনষ্টিটিউশ্যনেল বাউণ্ডেৰীৰ ভিতৰত তেওঁলোকৰ শান্তি সম্প্ৰীতি ৰক্ষা কৰিবলৈ আমি আহ্বান জনাইছোঁ কৰিছে, আপোনালোকেও জানে। গতিকে সকলো ধৰণৰ ব্যৱস্থা আপোনালোকে লোৱা হৈছে আৰু তেওঁলোকৰ চিকিৎসাৰ ক্ষেত্ৰতো বিভিন্ন যি ব্যৱস্থা ল'ব লাগে, চৰকাৰী ব্যৱস্থা ল'ব লাগে।